Okay, exactly 1900 year old. 20th century beginning of New Year or death actually, হ'ব লাগিলে Max Planck realize কৰিছিল তেওঁ লৰাক বলে কৈছিল যে ক্লাসিক্যাল ফিজিক্সৰ ডেথ হ'ল আজি ওকে সো মানে বাট তেওঁ 1900 ত সলিউশন দি দিছে যে নতুন ফিজিক্সটো কি হ'ব সো কি প্ৰবলেমটো হৈছিল ব্ল্যাক বডি পাইছা তোমালোকে ৰাইট ব্ল্যাক বডি ওকে ব্ল্যাক বডি কি এরা বস্তু যেটোৱে all sorts of light all sorts of frequencies light কি করে absorb করে that is black by definition and heitu bostu heat korile ako ki hoy all sorts of lights ulai ahe so it's white basically tomaloge even dekhisa perfectly black na lage a piece of iron surprisingly everything actually more or less black body nichina act kore even our bodies so a piece of iron dhora eto tumi gorom kori acha first কি কালার লাইটলি কি কালার দেখা পাবা যে ফেইন্ট রেডিশ এরা কালার আইব ফেইন্ট রেড ধরা ঠিক আছে দেন আরো টেম্পারেচার বঢ়ালা তুমি সো ইট টু সাম টেম্পারেচার সাম 600 ডিগ্রিজ অর সামথিং এন্ড দেন তুমি আরো টেম্পারেচার বঢ়াই দিলা এইটো তেতিয়া bright red hobo let's say aru temperature bohaisa orange hoi jabo even extremely thousands of degrees temperature tetia tumi saba etu white hoi gise okay and in principle higher and higher temperature ot gole eta perfect black body hole tumi blue hobo etu okay ultraviolet hobo so interesting eta relation আছে এইটো তোমালোকে সাকে হাই স্কেলাইট পাইছা রিলেশন টু কোৰ পৰা আহে না পালেও ওয়াইন্স ল বলি এটা ওয়াইন্স ডিসপ্লেসমেন্ট ল বলি এটা ল পাইছিলা নেকি lambda max into t equal to constant hs thermodynamics ত আছিল থাকিব লাগে মানে এইটো আমাক কি কয় যে এটা বস্তু ব্ল্যাক বডি আমি যদি হিট আপ করো পার্টিকুলার এটা কালার দেখা পাবা হে কালারটো কি পিক ফ্রিকোয়েন্সি মানে ফর এক্সাম্পল ধরা যেতিয়া তোমার এই রডটো অরেঞ্জ কালাৰৰ হৈছে তুমি গৰম কৰিছা বহুত অরেঞ্জ যেতিয়া লেটছে তুমি যদি ভালকে স্পেকট্রামটো চেক করা ইউজিং সাম স্পেকট্রোস্কোপি মেশিন তুমি চাবা যে তাতে কিন্তু জাস্ট অরেঞ্জ কালার ওলাই আহা নাই orange to maximum maybe 99% ঠিক আছে কিন্তু তাতে still blue আছে maybe 0.1% এটা নাম্বার হলো তাতে গ্রিন আছে some 0.01% এই কালারগুলো আছে কিন্তু এইবোৰ ইমানে মিনিমাল যে আমি এনে খালি চোখে দেখা নাপাম এইটো অরেঞ্জে দেখা পাবা but then tumi goisa let's say 82 degree the bright red আছে হেইটুত কি হ'ব red color to 99% ওলাব but বাকি all other colors ও থাকিব all other colors really সব কেটা কালার থাকে but minimum তার মানে কি এটা পার্টিকুলার টেম্পারেচার এটা পিক ফ্রিকোয়েন্সি হলায় থাকে যেটুত ম্যাক্সিমাম এনার্জি ওলায় সো হিট আপ কৰিলে তো রেডিয়েশন হ'ব এনার্জি ওলাই আছে রাইট a peak frequency eta peak frequency thakibo corresponding to ki eta temperature so at very low temperature let's say faint red hey faint red jetia eta temperature ase I don't know maybe some 200-300 degrees ঠিক আছে এই particular temperature to jodi ami t boli dhoru 200 degrees celsius let's say তাত এটা কি থাকিব lambda peak এটা থাকিব or max হেইটো let's say faint red that does not mean the other colors are absent it means that এইটো a maximum ওলাব এই particular frequency যেটো আছে
ফেইণ্ট ৰেড কালাৰৰ তাৰ কৰস্পণ্ডিং মানে এনাৰ্জিটো সেইটো চেনেলত বুজি পাইছা না এনাৰ্জিটো ৰেডিয়েট হ'ব কি হয় কেনেকুৱা লাইট হিচাপে লাইটৰ কি হ'ব অল পসিবল ফ্ৰিকুৱেন্সিজ থাকিব কিন্তু সেই পাৰ্টিকুলাৰ টেম্পাৰেচাৰত মেজৰিটি এনাৰ্জি কি হ'ব ফেইণ্ট ৰেড হৈ ওলাই যাব তুমি টেম্পাৰেচাৰ বঢ়াইছা কি হ'ব ম্যাক্সিমাম এনাৰ্জি ৰিলিজ হোৱাৰ ফ্ৰিকুৱেন্সিটো অলপ বাঢ়ি যাব ওকে সো কি হ'ব ওয়েভলেংথ কমি যাব বেসিক্যালি কি হয় এই ল্যামডা পিক দেন প্রপোর্শনাল টু 1/t এফালে যদি কনস্ট্যান্টৰ তলত t লৈ যোৱা t ইনক্রিজ কৰিবা ল্যামডা পিক টু কি হ'ব শিফট হ'ব তলৰ পিনে মানে ফ্ৰিকুৱেন্সি বাঢ়িব সো দিস ইজ ওয়াইনস ডিসপ্লেসমেন্ট ল এটো অবজার্ভ কৰিছে মানুহে ইজি টু অবজার্ভ তোমালোকে এটা বডি লৈ ব্ল্যাক বডি লৈ গৰম কৰি থাকিলে ইউ উইল অবজার্ভ দিস but there was no explanation for this from the classical side yet okay so এইটো এটা কেস সেকেন্ড অবজার্ভ করা হয়েছিল I think Stefan Boltzmann'ৰ স্যার টিচার তো স্টেফানে কি এইটো তোমালোকে পাইছা actually যিকোনো এটা ব্ল্যাক বডিৰ or in fact any body even star কিন্তু টোটাল এনার্জি ওলায় ইন অল ফ্রিকুয়েন্সিজ যদি এড কৰি দিয়া তুমি পার ইউনিট ভলিউম লেটস সে সো আমি এতিয়া কি কৰি আছিলো পিক এটা ফ্রিকুয়েন্সি ধৰিছো যেতিয়া ৰেড হৈ আছে হেইটোত মেজৰিটি এতিয়া তুমি কি কৰিলা স্পেক্ট্ৰোমিটাৰ সেটাৰ লগাই তুমি চালা ৰেডত কিমান এনাৰ্জি ওলাই আছে ব্লুত কিমান সব বিলাক ধৰি এড কৰিলা অল এনাৰ্জি ৰিলিজড পার ইউনিট ভলিউম অর পার ইউনিট সারফেস এরিয়া ধৰা হেই এনাৰ্জিটো proportional to t to the power 4 হয় এটো পাইছে actually u equal to sigma t to the power 4 এনে কোসাকে তোমালোকে পাইছে না right Boltzmann constant or Stefan Boltzmann constant or something like that so এইটো আৰু এটা ল জানা আছে now এই দুটা বস্তু this and lambda peak proportional to 1/t Wien's law এই দুটা বস্তু এক্সপ্লেইন কৰাৰ চেষ্টা চলি আছিল থিওৰিটিক্যালি ফাইনালি around 1900 মানে তাৰ 1890 1895 কিবা তেনেকুৱা হ'ব লৰ্ড জিন্স এণ্ড ৰেইলি সো ৰেইলি এণ্ড জিন্স এই দুইজনে কি কৰিছে তেওঁলোকে ক্লাসিক্যাল মেকানিক্স নিউটনিয়ান মেকানিক্সৰ মেকানিক্স ইউজ কৰি তেওঁলোকে চেষ্টা কৰিছে যে কি ক্যালকুলেট কৰিব দিস থিং এইটো কি বস্তু এইটো হল সো এটা ব্ল্যাক বডি আছে রাইট তারপরা অল পসিবল ফ্রিকুয়েন্সিত লাইট ওলাই আছে সো ধৰা ভেরি হাই ওয়েভলেংথ দেন অলপ কম I don't know, goes on and on. Black body পরা গরম করলে কি হবে? All wavelengths ওলাব, all possible. So at a certain temperature T, এনেকুৱা ওলাই আছে। So আমি যদি ধরু frequency এটো সবতকে ডাঙৰ wavelength, একদম lowest frequency infrared তাৰ তলত তাত কি হ'ব particular এটা frequency হ'ব। হায়ার যাই আল্ট্রাভায়োলেট ক্রস করি আর উপরত গলে এরা থাকিব নিউ ধরা হাই ইউভি ধরা আর ইয়াতে ধরিল রেড ধরা আই ডোন্ট নো 0 এন্ড ইনফিনিটি সো তেওঁলোকে কি ক্যালকুলেট কৰাৰ চেষ্টা কৰিছে আমি যদি এটা রেঞ্জ ধৰো সাম নিউ কাট অফ ধৰিলো and then tarpora dnu thickness so eta frequency dhori lolo I don't know some 100 nanometer let's say and then 100 nanometer to 100.01 nanometer ei jiru gap ase ei dutar majot kiman frequencies ase hei je frequencies bilag ase hei channelot kiman energy release hoye ase
by a black body per unit surface area, per unit volume at a particular temperature T. সেইটো আমি থিওরিটিক্যালি ক্যালকুলেট কৰিম এক্সপেৰিমেণ্টেলিও পসিবল তুমি লগালা যে ওকে এই ফ্ৰিকুৱেন্সিৰ তলৰ কি ৰিলিজ হৈ আছে আই ডোন্ট কেয়াৰ প্লাস সাম ডি নিউ থিকনেস ধৰি ললা হেইটোৰ ওপৰত আই ডোন্ট কেয়াৰ এই নিউৰ পৰা লেটস সে 100 নেনোমিটাৰৰ পৰা 100.01 নেনোমিটাৰৰ ভিতৰত যিমান ফ্ৰিকুৱেন্সিত ৰেডিয়েচন ওলাই আছে এটা ব্ল্যাক বডিৰ পৰা হেইখিনি আমি ধৰিম আৰু বডিটো কি আছে এটা পাৰ্টিকুলাৰ টেম্পাৰেচাৰত ৰাখিছো আমি লেটস সে সাম 1000 ডিগ্ৰী সেলসিয়াছত ৰাখিছো এন বডিটোৰ কমপ্লিট কিমান ৰেডিয়েচন ওলাই আছে ডিভাইডেড বাই তাৰ ভলিউম সো আমি পাই যাম যে তাৰ পাৰ ইউনিট ভলিউম কিমান ওলাই আছে ৰাইট হেই বস্তুটো স্পেক্ট্রাল এনাৰ্জি ডেনসিটি কোৱা হয় স্পেক্ট্রাল এনাৰ্জি ডেনসিটি ওকে নাও এক্সপেৰিমেন্টালি এই বস্তুটোৰ শেপ জানা আছে এইফালে যদি আমি ফ্ৰিকুৱেন্সি বহাই দিওঁ এইফালে যদি আমি ইউ নিউ প্লট কৰোঁ ওকে দেন শেপটো এক্সপেৰিমেন্টাল ওকে এম্পিৰিক্যালি কেনেকুৱা পোৱা গৈছে এক্সপেৰিমেন্ট কৰিবা কি পাবা এনেকুৱা সাম ডটস ৰাইট সদায় এনেকুৱা পইণ্টছ পাবা তোমালোকে এণ্ড দেন স্মুথ কাৰ্ভ এটা আঁকিবা at some temperature T এইটো এক্সপেৰিমেন্ট কৰিবা দেন another temperature আকৌ এক্সপেৰিমেন্ট ৰিপিট কৰিবা তোমালোকে another temperature ৰিপিট কৰিলে এনেকুৱা টাইপৰ পোৱা গৈছে সো ইফালে ফ্ৰিকুৱেন্সি ওকে দেন another কৰিলে এনেকুৱা T1 ধৰা এইটো T2 T3 সো ইয়াত ইন্টাৰেষ্টিংলি so that's the Wien's law এইটো মানে কি টেম্পারেচার এটা পিক থাকিব ফ্রিকুয়েন্সি সদায় যেটোত ম্যাক্সিমাম এনার্জি ওলাব so that's what it is saying তার সাম টেম্পারেচার T1 ত এটা নিউ ওয়ান ফ্রিকুয়েন্সি থাকিব যার এরাউন্ডত ম্যাক্সিমাম সোয়া ম্যাক্সিমাম তো তাত আছে এনার্জি ওলাব তার তলত ফ্রিকুয়েন্সি বিলাকত বহুত কম এনার্জি রিলিজ হ'ব তার উপৰৰ বিলাকত কম এনার্জি রিলিজ হ'ব টেম্পারেচার যদি বঢ়াই দিছা হি পিক টু শিফট হৈ যাব জানাছে এইটো এম্পিৰিক্যালি পোৱা গৈছে so we don't care about right now all the temperatures just এটা টেম্পারেচার ধৰা T এক্সপেৰিমেন্টত কৰা হৈছে এনেকুৱা শেপ so এনেকুৱা শেপৰ বস্তুটো ফাংশনটো ওকে সো এই ফাংশনটো কি mathematically speaking it should be a function of nu and t of course right and t change করলে ফাংশনটো চেঞ্জ হৈ যায় and frequency লগত কেনেকুৱা রিলেটেড প্ৰথম nu equal to 0 0 হ'ব লাগিব and then nu বাঢ়ি থাকিলে বাঢ়ি বাঢ়ি যাব এটা ফ্রিকুয়েন্সি যাই ম্যাক্সিমাম হ'ব and then nu বাঢ়ি থাকিলে কমি যাব the physical meaning is that যে particular এটা temperature let's say red hot হৈ আছে বস্তুটো তুমি যদি তাৰ তলৰ কিবা faint red frequency বিলাক চাইছা you will see that very less energy is released so that's why this is low তুমি যদি কিবা blue frequency চাই আছা you will see some radiation এইটো কি let's say this frequency is your bright red okay and this is let's say blue so blue ki paba tumi very less energy released at bright red high energy released at some I don't know faint red less energy released tenekwa এইটোৰ নাম হল black body radiation or spectral energy density curve experimentally observed now theoretically explain কৰিব লাগিব ফাংশন টু থিওৰিৰ পৰা ওলাব লাগিব তো নিউ এন উলিয়াব লাগিব ক্লাসিক্যাল নিউটনিয়ান মেকানিক্স ইউজ কৰি
ৰেইলিয়ান জিন্সে এইটো উলিয়াইছে প্ৰসেছটো আমি এক্সাক্ট ডেৰিভেশ্যন কৰিম কেনেকুৱা উলিয়াইছে তাতে দুটা বস্তু আছে অল ডিটেইলছত এইটো এটা কমপ্লিট ক্লাছৰ দৰকাৰ আছে ৰাইট নাও উই ডোন্ট কনসাৰ্ন এবাউট ইয়াতে এটা প্ৰপৰ্চনালিটি কনষ্টেণ্ট আছে দেন দেয়াৰ ইজ নিউ স্কোয়াৰ এণ্ড ডি নিউ থাকিবই ইনটু এভাৰেজ এনাৰ্জি পাৰ মোড মানে প্ৰতিটো ফ্ৰিকুৱেঞ্চিত কিমান এভাৰেজ এনাৰ্জি ৰিলিজ হৈ আছে that is actually your kbt a kb is nothing but your Boltzmann constant k hs ot paisa Boltzmann constant ki kiman asil 8.31 right so kb into temperature so ei bostu to monot rakhiba average temperature per mode ei khini kenekwa paise simply amar waves and optics jua semester jetu hetu use kori poa jay ami porim etu derivation it's very easy derivation standing wave dhoribo lage and calculate count koribo lage a new aru d new majot kiman waves ase hey counting to hold this kiman waves ase and then multiplied by per wave ot kiman average energy ase so korile kiman paba tumi total energy paba and then divide kori diba by the volume so you get this thing now problem with this is that nu square kbt d nu a function to swap plot korile ki pam ami it's nu square it's some function equal to nu square into t so for a fixed t forget about t is some y equal to x square it's a parabola right ami jodi ei phale f plot koru এই ফালে যদি এক নিউ প্লট করো then this is nu square this is new so এটা কি বস্তু it's a parabola মানে y equal to mx x square so কেনেকুৱা হ'ব আমাৰ প্লটটো according to theory মানে কি theory ইউজ কৰিছে নিউটনিয়ান মেকানিক্স আৰু ক্লাসিক্যাল ওয়েভ theory classical waves ধৰিছে যে এই ওয়েভবোৰ ইলেক্ট্ৰোম্যাগনেটিক ওয়েভ হয় স্ট্যান্ডিং ওয়েভ ফর্ম কৰিছে কাউন্ট কৰিছে কৰি নিউটনিয়ান মেকানিক্স ইউজ কৰি ক্যালকুলেট কৰিছে এভাৰেজ এনাৰ্জি কিমান হ'ব সেই এভাৰেজ এনাৰ্জি মাল্টিপ্লাই কৰিছে আনসাৰটো এটো পাইছে which looks like this now you tell me what is the problem with this First of all, এইটো এটো আমাৰ practically experimentally যেটো আমি দেখিছো এটো এক্সপ্লেইন নকৰে বাট সিরিয়াস ইস্যু আছে এইটো প্লটত গ্ৰাফত মনত ৰাখিবা এইটো পিস কি এইটো হল কিমান এনাৰ্জি ৰিলিজ হৈ আছে in a particular frequency u nu per unit volume what is the problem with this a very serious problem exactly এটোৰ মতে আমি এটা আইৰনৰ পিস যদি গৰম কৰো দেন আমি যদি স্লাইটলি গৰম কৰিলে হ'ব একো নহয় লেটস সে ৰেড নহয় ৰেডৰ কথাই নাই এইটো মতে কি আমি যিমান হায়াৰ ফ্ৰিকুৱেন্সিত যাম ইমানে বেছি এনাৰ্জি ৰিলিজ হ'ব সো উই নো দ্যাট ব্ল্যাক বডি ৰেডিয়েশন অফ অল কাইন্ডস অফ ফ্রিকোয়েন্সি ওলা তাৰ মানে ৰেড চ্যানেলত ৰেড ফ্রিকোয়েন্সিৰ এনাৰ্জি যিমান ওলাব ভায়োলেটত গেল আৰু ডেঞ্জারাস এনাৰ্জি ওলাব ভায়োলেটৰ ওপৰত এক্স ৰেত আৰু ডেঞ্জারাস এনাৰ্জি ওলাব ইনফিনিটি ফ্রিকোয়েন্সিৰ ইনফিনিটি এনাৰ্জি ওলাব সো টোটাল এনাৰ্জি কিমান ওলাব এটো ইন্টিগ্ৰেট যদি কৰা ইনফিনিটি এমাউন্ট অফ এনাৰ্জি এটা সৰু এটা পিস অফ ব্ল্যাক বডি ইনফিনিটি এমাউন্ট অফ এনার্জি গুলি রিলিজ কৰি আছে which is absolutely nonsense right absolutely nonsense on the other hand experimental is very nice তুমি যদি কিমান টোটাল এনার্জি রিলিজ কৰি আছে এটা ব্ল্যাক বডি just take the area under this curve right total energy কেনেকুৱা পাবা this is your density times d nu so just integrate this from 0 to infinity
So you get this area under this curve. And that is a finite thing. Finite কিহৰ কাৰণে? কাৰণ এইটো কভাৰ হৈ গৈছে, এটা পাৰ্টিকুলাৰ এৰিয়া ব্লক কৰিছে, সো এইটো এৰিয়া ফাইনাইট হ'ব। এইটোৰ আণ্ডাৰ এৰিয়া ফাইনাইট নহয় কেতিয়াও, কাৰণ এই ওপৰত যাই আছে, এইফালে 0ৰ পৰা ইনফিনিটি ল'লে এইফালে ইনফিনিটি। So this is nonsense. That means there is seriously wrong with classical physics. A result to classical physics or prediction যে এনেকুৱা হ'ব লাগিব ব্লেক বডি ৰেডিয়েশ্যন, ক্লিয়াৰলি চিৰিয়াছ ইছ্যু। চ' তাতেই মানে গম পাইছিল মানুহজনে যে ইটছ দ্য ডেথ অফ ক্লাছিকেল ফিজিক্স, ব্লেক বডি ৰেডিয়েশ্যন চবতকৈ চিৰিয়াছ ইছ্যু। অ'কে, চ' এইটো সলিউশ্যন কি? somehow ফ্ৰিকুৱেঞ্চি যিমান হাই হ'ব তাৰ লগত এনাৰ্জিটো কমি কমি যাব লাগিব। somehow এনাৰ্জি ৰিলিজটো ফ্ৰিকুৱেঞ্চি ডিপেণ্ডেণ্ট হ'ব লাগিব। চ' মনত ৰাখিবা, আমি এইটো ফাংচন পাইছিলোঁ, প্ৰপৰ্চনেল টু নিউ স্কুৱেৰ ডি নিউ টাইমছ কি আছিল? এভাৰেজ এনাৰ্জি আছিল পাৰ মোড। চ' এইটো মতে এইটো কিমান আছিল? ক্লাছিকেল মেকানিক্স মতে দিছ ইজ জাষ্ট কে বি টি। ইয়াত ফ্ৰিকুৱেঞ্চি নাই চোৱা, ফ্ৰিকুৱেঞ্চিৰ ফাংচন নহয় এইটো, ৰাইট? দেৰ ইজ ন' ফাংচন অফ ফ্ৰিকুৱেঞ্চি হিয়াৰ। চ' উইচ মিনছ হোৱাট? আমি ৰেড ফ্ৰিকুৱেঞ্চিত যিমান এনাৰ্জি ৰিলিজ হ'ব, ভায়োলেটত ছেইম এমাউণ্ট অফ এনাৰ্জি ৰিলিজ হ'ব, এণ্ড দ্যাটছ ৱেৰ দ্য প্ৰব্লেম কামছ। এইটো যদি কিবাকে এনেকুৱা হৈ যায় যে এইটো ফ্ৰিকুৱেঞ্চি ডিপেণ্ডেণ্ট যদি হৈ যায়, ধৰা যিমান হায়াৰ ফ্ৰিকুৱেঞ্চি হ'ব তাতে ইমানে কম এনাৰ্জি হ'ব, এভাৰেজ এনাৰ্জি, দেন উই উইল সলভ দিছ প্ৰব্লেম। চ' প্লাংকে ভাবিছে অ'কে, ইম্পেৰিকেলি বস্তুটোতো এনেকুৱা, আমি এনেকুৱা এটা এভাৰেজ উলিয়াব লাগিব এই বস্তুটো যে আমাৰ ফাইনেলি প্লট কৰিলে গ্ৰাফটো যাতে এইটো হৈ যায়। অ'কে, হি ডিড দ্যাট, আৰু প্লাংকে মোৰ লেছ কুইকলি আনচাৰত আহিছিল। অ'কে, বাট তেওঁৰ ফিজিক্সটো জানা নাছিল। চ' তেওঁ কুইকলি কি ধৰিছে, অ'কে তেওঁ ভাল মেথমেটিচিয়ান, তুমি ভাবিবা অ'কে কি কৰা যায়, নিউ স্কুৱেৰটো বাঢ়ি থাকিব, নিউ স্কুৱেৰটো বাঢ়ি থাকিব, নিউ স্কুৱেৰত কোনে মাৰিব পাৰে? টাইম ইয়াতে ইনভলভ নাই, টাইম ইজ ইণ্ডিপেণ্ডেণ্ট। ফ্ৰিকুৱেঞ্চিৰ এটা ফাংচন হ'ব লাগিব যিটো নিউ স্কুৱেৰৰ লগত মাল্টিপ্লাই কৰিলে আমি অলপ পিছত ফ্ৰিকুৱেঞ্চি যিমান বাঢ়িব এইটো কমি থাকিব। থিংক এবাউট এ ফাংচন। অ'কে, ইয়াত আমাৰ ফিজিক্স নালাগে এতিয়া। চ' তোমাৰ হাতত এটা নিউ স্কুৱেৰ আছে, ইয়াৰ লগত আৰু এটা ফাংচন অফ নিউ তুমি মাল্টিপ্লাই কৰিবা, যাতে কি হ'ব, ফাংচনটো প্ৰথমতে বাঢ়িব। উইচ মিনছ হোৱাট? প্ৰথমতে এফ নিউটোৰ ইমান পাৱাৰ নাথাকে, ই মানে এৰাউণ্ড 1 থাকিব, কনষ্টেণ্ট থাকিব। অ'কে, কাৰণ নিউ স্কুৱাৰটো বাঢ়িব দিব লাগিব, ৰাইট? কাৰণ এইটো থিয়ৰী চোৱা, ইটছ নট কমপ্লিটলি ননচেন্স। এইটো বহুত সৰু ফ্ৰিকুৱেঞ্চিৰ কাৰণে ইট এক্সপ্লেইনছ আপ টু দিছ, ইট মেচেছ। প্ৰব্লেমটো হয় হায়াৰ ফ্ৰিকুৱেঞ্চি যায়, যে ইয়াৰ একো পিক নাই, এইটো পিক আছে। দিছ ইজ নট থিয়ৰিটিকেল, দিছ ইজ এক্সপেৰিমেণ্টেলি চিন। অ'কে, দিছ ইজ এক্সপেৰিমেণ্টেলি চিন। থিয়ৰিৰ পৰা আমি চেষ্টা কৰি আছোঁ। চ' ফাৰ্ষ্ট গেছ কি হ'ব? আমাৰ এনেকুৱা এটা ফাংচন অফ নিউ লাগে যিটো দি আমি মাল্টিপ্লাই কৰিলে ফাংচনটো এনেকুৱা হ'ব যে নিউ স্কুৱেৰত প্ৰথমে বাঢ়িব দিব, বাট এট চাৰ্টেইন পইণ্ট যায় নিউ স্কুৱেৰত কিয় ডাঙৰ এটা কণ্ট্ৰিবিউশ্যন আহিব যিটো টানি তলৰ পিনে লৈ যাব, এণ্ড যিটো আল্টিমেটলি এট ইনফিনিটিত গৈ 0 হ'ব। কি টাইপৰ ফাংচন এইটো কৰিব কোৱাচোন? আই মিন ফাৰ্ষ্ট গেছ, একজেক্ট হ'ব নালাগে। ইয়াৰ লগততো আমি এনেকুৱা কৰিব নোৱাৰোঁ, ইনটু নিউ কিউব কৰি দিলোঁ ধৰা, ইটছ নট পচিবল। কাৰণ এইটো কৰিলে কি হ'ব, এইটো কেনচেল হৈ 1/নিউ থাকিব। চ' এট নিউ ইকুৱেল টু 0 দেৰ ইজ এন ইছ্যু। এইটো হ'ল
ফাস্টফুডৰ এনাৰ্জিটো বাঢ়ি যায় তাই এইটো ইউজ কৰিলে স্যাৰ ফাস্টফুডৰ এনাৰ্জিটো কমিলে কোনটো ইউজ কৰিলে এইটো আপুনি ক'লে কি প্ৰব্লেম হ'ব কাৰণ তেতিয়া নিউ ইকুৱেল টু 0 তে ইনফিনিটি হৈ বহি থাকিব আমাৰ নিউ ইকুৱেল টু 0 0 লাগে তাৰ মানে কি ভেৰি লো নিউত এই বস্তুটোৰ একো কাম নাই ইটস লাইক 1 হৈ বহি থাকিব দেন লাহে লাহে বাঢ়া ষ্টাৰ্ট কৰিব মানে বাঢ়া ষ্টাৰ্ট কৰিব মানে কি কমা ষ্টাৰ্ট কৰিব আৰু এনেকুৱা কমিব ফাৰ্ষ্ট ই 1 থাকিব সো থিংক এবাউট ইন টাৰ্মছ অফ গ্ৰাফছ ওকে ইন টাৰ্মছ অফ গ্ৰাফছ ভাবিব লাগে বস্তুবোৰ এনেকুৱা হ'ব লাগিব ইয়াত কম্পিটিং সো সদায় প্লট কৰাৰ এটা সিম্পল উপায় আছে প্লট কেনেকুৱা কৰা যায় ৰাফলি ইয়াত দুটা কম্পিটিং বস্তু আছে এটা আছে আমাৰ নিউ স্কয়াৰ এই দেখিবলৈ এনেকুৱা আন এটা আছে এনেকুৱা বস্তু যেটো এট 0 সাম কনস্ট্যান্ট বা 1 থাকিব লাগিব ওকে এন্ড দেন ইনফিনিটিত কি হ'ব লাগিব ই 0 হ'ব লাগিব only then আমি এইটো প্ৰডিউস কৰিম n1 or পৰা ই 0 ত কেনেকুৱা যাব some sort of this right simple যদি আমি ভাবো then এনেকুৱা যদি এটা ফাংশন এইটো কি ফাংশন হে f of mu 2 আৰু এইটো কি ফাংশন mu স্কয়াৰ ওকে আমি সদায় প্লট এনেকুৱাই কৰো সো mu স্কয়াৰ বাঢ়ি থাকিব বাট এই f mu 2 এনেকুৱা এটা ফাংশন সো ধৰি তাক প্ৰথমতে কি একো কৰিব নোৱাৰিছো কাৰণ এই প্ৰথম 1 কনস্ট্যান্ট হৈ আছে লাহে লাহে ই কমি আছে কিন্তু ই তাক ইমানো কমাব নোৱাৰে কাৰণ নিউ স্কয়াৰ বাঢ়িব up to 1 and then কি হ'ব then নিউ স্কয়াৰ বাঢ়িব বিচাৰিব কিন্তু এইটোৱে টানি আছে তলৰ পিনে so the combined graph will be like this so এনেকুৱা ফাংশন এটা গেছ কৰাচোন এনেকুৱা ফাংশন যেটো ইয়াত 1 হয় আৰু ইনফিনিটি 0 হয় what is the simple thing that comes to your mind log to এনেকুৱা নহয় log to এনেকুৱা হয় e to the power minus mu square মাইনাস হ'ব লাগিব কাৰণ নিউজ যিমান বাঢ়িব কমি থাকিব লাগে ৰাইট or e to the power new ভাবিছা let's say 0 পৰা start হলে at least তেতিয়া কি হ'ব at 0 a 1 আছে at infinity is 0 হৈ যাব so in the end আমাৰ এই combine to mu square into e to the power some new ধৰা it will do so Planck কি কৰিছে তেও এই ফাংশনটো এক্স্যাক্টলি কি হলে এটো ম্যাচ করে এটো গেস কৰিছে he guessed it as some constant let's say a nu divided by I think e to the power some b nu minus 1 এনেকুৱা টাইপৰ এইটোতেও গেস কৰিছে ম্যাথমেটিক্যালি এইটো যদি হয় কি হ'ব এইটো মিলি যাব and then temperature লগত কি হ'ব লাগে আমি জানো temperature বাঢ়িলে এই বস্তুটো শিফট হ'ব লাগে হেইটোৰ কাৰণে তেও পাইছে ইয়াতে তলত এটা t থাকিব লাগিব ওকে দেন ইট ম্যাচ হ'ব and then plot to লগত তেও কি পাব এনেকুৱা টাইপৰ এটা গ্ৰাফ পাব দেন কি কৰিব তেও a to চেঞ্জ কৰিব লেটস সে তেতিয়া তো পাইথন প্ৰগ্ৰামিং নাছিল হাতেৰে তেও a to অলপ চেঞ্জ কৰিছে কৰি এইফালে লৈ আহিছে ধৰা a to চেঞ্জ কৰিলে ইয়াৰ কি হ'ব a to হোমকত আছে তো a to আপ ডাউন হ'ব সো আপ ডাউন হৈছে সেম হাইটত আনিছে দেন কি কৰিছে b to অলপ এডজাস্ট কৰিছে b to এডজাস্ট কৰাৰ পিছত ইয়াহি এক্সপেৰিমেন্টৰ লগত ম্যাচ হৈছে দেন কি হ'ব এই এর কি ভ্যালুৰ কাৰণে আৰু b ৰ কি এক্সাক্ট ভ্যালুৰ কাৰণে এক্সপেৰিমেন্টৰ লগত ম্যাচ হল এই ভ্যালু এটা পাইছে সারপ্রাইজিংলি জানানি a টুৰ ভ্যালু কিমান yes
সেই মেচ কৰাৰ কাৰণে যেটো সন্মুখত কনষ্টেন্ট আছিল হেতুৰ ভ্যালু দিস and that he named as h and তলৰ a to b to h by kb এনেকুৱা টাইপ so এই ফাংশনটো তেওঁ দেন এতে পুট কৰিছে কৰি পি পাইছে this exactly explain this now that was easy for him now why this function কৰ পৰা আহিল কোন ফিজিক্সৰ পৰা এইটো তো গেছ ৱৰ্ক so okay কেনেকুৱা ফাংশন হলে আমাৰ এনেকুৱা কাৰ্ভ হ'ব মই যদি তোমালোকক এনেকুৱা এটা বস্তু দেখাই দিওঁ or let's say it's too easy let's say এনেকুৱা টাইপৰ তোমালোকে ক'বা ইয়াত কিবা এটা সাইন আছে সাইন ফাংশন এটা আছে এন লগতে মেবি এটা x মাল্টিপ্লাইড হৈ আছে সো সাইন টু টাইমৰ লগত বাঢ়ি আছে x sin x ৰাইট তেনেকুৱা টাইপৰ সো তেও এক্স্যাক্টলি হি এক্সপেৰিমেন্টাল গ্ৰাফটো দেখি কৈছে এইটো এই ফাংশন হ'ব লাগে এ লগতে কনস্ট্যান্ট আননোন আছিল জাস্ট কি ম্যাচ কৰাৰ কাৰণে এক্স্যাক্টলি কনস্ট্যান্টৰ ভ্যালু কিমান হ'ব লাগিব এবোৰ তেও ক্যালকুলেট কৰি পাইছে এইটো h হ'ব লাগিব এই ভ্যালু by h nu by kbt minus 1 that's it and it perfectly explains now problem to hol hetu easy asil teor karone but teor life or sobotke bole mane sobotke dangerous time goise tar bisot weeks teo mane tuponi eko howa nai bhabi je eneko eta function kon physics or pora ahibo pare now this is of course a function to ki it's the average energy per frequency per mode so average energy to Newtonian mechanics or pora to itu na hai it's very clear on Newton mechanics or pora itu ahe then what is that ki hai to so hey to physics te or bhabi bole bahut din lage answer ahi gol mathematics or it was no so it turns out that simple eta assumption dhorile you will find this average jodi ami dhoru je black body je ase black body thoka wall ase to black body wall or molecules bilak to oscillate kori ase ei karone energy release hoy right tumi gorom korisa mane ki heat energy transfer korisa heat energy black body to jabo tar pisot ki hobo black body thoka molecules e vibrate koribo heat pai kinetic energy bari jabo vibrational energy bari jabo and that will be released as electromagnetic radiation Planck e dhorise se ei je radiation to release hoy ei to jodi continuous eta fluid or nisina release no hoy as packets jodi release hoy so let's say new frequency let's say 100 nanometer wavelength or ami dhorilu radiation eta okay all possible radiation olai ase tar mazot let's say new some new not frequency teo dhorile eta light olai ase wave olai ase radiation hey wavelength tot teo dhorise je any possible energy no hoy it has to be h times nu h hey constant or h ti multiply kore so tumi jodi dhorisa 100 nanometer or wavelength or then hey tar frequency logot h constant to multiply korile jiman energy paba etu ki hobo unit of energy hobo right etu ki joule second and etu ki per second so it's what is it it's joule right এই energy to whatever it is তুমি এটা frequency ধৰিছা black body এইটো frequency release কৰি আছে হে frequency টিৰ ভ্যালুৰ লগত h value to h 6.62 এটো multiply কৰিলা যেটো amount of energy পাবা that is the minimum energy এটা oscillator release কৰিব as a packet তাৰ পিছত some 2.5 h nu release কৰিব নোৱাৰে বুজিছা it's not possible যে 1.5 times h nu not energy release koribo no it's either h nu or 2h nu or 3h nu as if like proti to frequency eta chocolate ase candy okay
ই এট এ টাইম কেণ্ডিজবিলাক ৰিলিজ কৰিব পাৰে, হাফ কেণ্ডি পচিবল নহয়। চ' ইটছ লাইক, চ' বুজি পাইছা বস্তুটো মোটামুটি। উইল কাম টু দেট ইন মাছ মোৰ ডিটেইলছ, এনেকুৱা কিয় হয় পাছত গৈ হাৰ্মনিক অচিলেটৰ পঢ়িম আমি। চ' ইটছ ষ্ট্ৰেঞ্জ, কাৰণ ক্লাছিকেলি চোৱা, ক্লাছিকেলি আমি এনি এনাৰ্জি ৰিলিজ কৰিব পাৰোঁ, এনি এমাউণ্ট। দেৰ ইজ ন' লাইক এক বাকেট এনাৰ্জি, 2 বাকেট এনাৰ্জি নহয়, এনি এমাউণ্ট অফ এনাৰ্জি। মই সেইদিনা কৈছোঁ তোমালোকক, এটা প্লেনেট যদি থাকে, ছান আছে, আমাৰ আৰ্থ আছে, ছেটেলাইট এটা ৰিলিজ কৰিছা, ছেটেলাইটটো ঘূৰি আছে, তুমি যি পাৰ্টিকুলাৰ কাইনেটিক এনাৰ্জি দিছা তাৰ হিচাপে কি হ'ব, ৰেডিয়াছটো হ'ব। তুমি তাৰ পৰা অলপ এনাৰ্জি কমাই দিলা, অলপ ৰেডিয়াছ কমি যাব। So you can take away any amount of energy you want. You can give it any amount of energy you want. Any. But yate Planck ধৰিছে no. Hey oscillator বিলাক যে আছে ব্ল্যাক বডিৰ, hey oscillators বিলাকে any energy release কৰিব নোৱাৰে। In any particular frequency nu তুমি যদি ধৰা, h times nu at a time পাৰে ৰিলিজ কৰিব। So h time news, 2h time news, 5h time news, some nh time new release করিব লাগিব। If they release energy in packets of h nu, only then আমার average energy formula per mode এইটো আহিব, and যদি এইটো আহে, then it explains the observed black body radiation. Okay, so that's where the quantization start. কোয়ান্টা মানে ডিসক্রিট হয়ে গেল। সো এইচ নিউ, দেন অলপ এইচ নিউর ভ্যালু ধরা সাম 1 ইলেকট্রন ভোল্ট, দেন 1.01 ইলেকট্রন ভোল্ট এনার্জি রিলিজ পসিবল নহয়, ইটস নট পসিবল। ইট হ্যাজ টু বি 2 ইলেকট্রন ভোল্ট, ইট হ্যাজ টু বি 3 ইলেকট্রন ভোল্ট, লাইক দ্যাট। ডিসক্রিট হয়ে গেল বস্তুটো, মাজত পসিবল নহয়। ইটস লাইক লেডার্স, জখলা থাকে, মাজত ষ্টেপ দিয়াৰ ঠাই নাই তোমাৰ। তোমাৰ এনাৰ্জি এনাফ হ'ব লাগিব যে মই নেক্সট ষ্টেপত যাব পাৰোঁ। তোমাৰ যে ইমান এনাৰ্জি নাই, ভাবিছা অলপ কম এনাৰ্জি দিম, দেৰ আৰ ন' ষ্টেপছ ফৰ ইউ। অ'কে, চ' ব্লেক বডিৰ যে ৱালত যে অচিলেট কৰি আছে মলিকিউলছবোৰে, এনাৰ্জি যদি ৰিলিজ কৰিব বিচাৰে, দে মাষ্ট হেভ এনাৰ্জি এইচ নিউ মিনিমাম, এণ্ড দেন দে মাষ্ট হেভ 2h নিউ যদি দুটা ৰিলিজ কৰিব বিচাৰে। ইহঁতৰ যদি এনাৰ্জি থাকে 1.5h নিউ, it's not possible, they cannot release it. They cannot release it. Okay, that is the quantization, discretization. So এইটো হল old quantum theory কথা, first starting point. This was the beginning. Then আমি আৰু কেইটামান এক্সপেৰিমেণ্ট পাম যতে এনেকুৱা strange বস্তু আহি আছে। এইটো আনসাৰ NH নিউ টো আইনষ্টাইনে ইউজ কৰিছে। পলি নেক্সট তেওঁ ফটো ইলেক্ট্ৰিক এফেক্টৰ থিয়ৰি দিছে, যেটো আকৌ ভেৰিফাই হৈছে, যাৰ কাৰণে আইনষ্টাইনে নোবেল পাইছে। এণ্ড দেন আদাৰ পিপল ষ্টাৰ্টেড ইউজিং ইট। সেইটো আছিল অল ওল্ড কোৱাণ্টাম থিয়ৰি। দেন আমি নিউ কোৱাণ্টাম থিয়ৰিত আহিম। বাট দিছ ইজ দ্য বিগিনিং, দিছ ইজ দ্য হিউজ প্ৰব্লেম। চ' এই যে তোমাৰ হায়াৰ ফ্ৰিকুৱেঞ্চিত যায় যে ইনফিনিটি হৈ যায়, চ' মোৰ লাইক ছেইং আল্ট্ৰাভায়লেটত গ'লে কি হ'ব, কেটাষ্ট্ৰফি হৈ যায়। চ' এইটোৰ নাম দিয়া হৈছিল আল্ট্ৰাভায়লেট কেটাষ্ট্ৰফি। অ'কে, চ' এইটো আমাৰ হ'ল বিগিনিং অফ কোৱাণ্টাম থিয়ৰি, 1900, এক্সেক্টলি 1900। তাৰ ছাইডত সৰু সুৰা বহুত প্ৰব্লেম, বহুত ফিজিক্সৰ ধৰা পৰি আছে, বাট দিছ ৱাজ দ্য ডিজাষ্টাৰ। বাকীবোৰ লাইক স্মল প্ৰব্লেমছ, অ'কে অ'কে কি আছে, অলপ সেইফালে ৰেডিয়েশ্যন পোৱা গৈছে, বাট এইবোৰ লৈ ইমান পাজিল নহয়। বাট এইটো ক্লাছিকেল ফিজিক্স ইউজ কৰি এটা ডিজাষ্টাৰ্ছ ৰিজাল্ট ওলাইছে, লাইক কমপ্লিট ননচেন্স। চ' এইটোত আহি মানুহে ৰিয়েলাইজ কৰিছিল যে ক্লাছিকেল ফিজিক্সেদি আৰু নচলে আমাৰ। ইজ দি এণ্ড অফ নিউটন, দ্য ডেইজ অফ নিউটন। অ'কে, এক্সেক্টলি 1900ত শেষ হৈ গ'ল। চ' দিছ ইজ দ্য বিগিনিং অফ ওল্ড কোৱাণ্টাম থিয়ৰি। নেক্সট ক্লাছত আমি সোমাই যাম কোৱাণ্টাম মেকানিক্সৰ পষ্টুলেটছ কি, লাহে লাহে। মেবি আই ডোণ্ট ন', মেবি মই প্ৰথমতে অলপ স্লাইট মেথমেটিকেল বেকগ্ৰাউণ্ড পঢ়াম, যিবিলাক মেথমেটিক্স আমাৰ লাগিব। আমি ভেক্টৰ্ছৰ লগত চিমিলাৰিটি ৰাখি পঢ়াম, বাট ইটছ এ নিউ কাইণ্ড অফ মেথমেটিক্স। চ' অলপ তোমালোকে চিৰিয়াছলি ল'ব লাগিব। অ'কে।
new notation, new kind of mathematics. And মই বহুত কেইটা কিতাপ ফলো কৰিম বা গ্ৰিফিথছৰ কিতাপটো এজ এ বেছ থাকিব যদিও মই গ্ৰিফিথছৰ কিতাপটো লেটাৰ পাৰ্টত কিবা ইউজ কৰিম মই আৰু এটা কিতাপো ইউজ কৰিম সাকুৰাই মডাৰ্ণ ফিজিক্স মডাৰ্ণ কোৱান্টাম মেকানিক্স এইটো হ'ল ইন্ট্ৰডাকশ্যন টু quantum mechanics and then more এজন ছাৰৰ কিতাপ এটা ইউজ কৰিম মই বিনায়ক কিতাপটো নাপাবা একচুৱেলি বহুত এক্সপেঞ্চিভ ডক্টৰ হয় তেওঁ আমাক কোৱান্টাম মেকানিক্স 2 পঢ়াইছিল আই থিংক ইন্ট্ৰডাকশ্যন টু কোৱান্টাম মেকানিক্স না এইটো কত নাপাবা পিডিএফ নাপাবা তোমালোকে তেওঁ তেওঁ মানে অলৰেডি ৰিটায়াৰ্ড আছিল মোক আমাক যেতিয়া পঢ়াইছিল মাষ্টাৰ ডিগ্ৰী টাইমত তেওঁ মানে এনে বহুত ৰেসপেক্টেড প্ৰিন্সটন ইউনিভাৰ্চিটিত PhD বহুত আগৰ ডেঞ্জাৰ মানুহ চ' সাকুৰাই জাপানীজ তেওঁ বহুত ৰেসপেক্টেড ফিজিচিষ্ট সাকুৰাই জে সাকুৰাই এণ্ড মেবি আৰু এটা কিতাপ মই So Schiff Hall, I think spelling to anyone. Schiff Hall Oppenheimer direct student. So Oppenheimer class kora notes kitar pora teu kitab tu likhisil. So hei kitab khono moi follow korim. I think quantum mechanics. Bahut kitar pora bahut bostu loa hobo kisuman nijor ideas and notations. তেওঁ ইউৰোপত যাই প্ৰথম কোৱান্টাম মেকানিক্স শিকিছিল আমেৰিকাৰ কোনেও তেতিয়া জানা নাছিল ইউৰোপতে চলি আছিল এইবোৰ হয়নে ফাৰ্ষ্ট সো কাৰণ তাতে ইউৰোপতে মেইনলি তেতিয়া কোৱান্টাম মেকানিক্সৰ জাৰ্মানী সো এই জাৰ্মানী এণ্ড এৰাউণ্ড তেতিয়া তাতে চলি আছিল মানে গোটেই কোৱান্টাম ৰেভলিউচনটো অ'কে এভৰিথিং কিছুমান এক্সপেৰিমেণ্টৰ ৰিজাল্ট ইউকে তো চলি আছে বাট ইউৰোপ ননদলেছ ওকে আমেৰিকাত একোৱেই নাছিল কোৱান্টাম মেকানিক্স কি তেওঁলোকৰ একো আইডিয়া নাছিল চ' অপেনহাইমাৰে আহি ফাৰ্ষ্ট ষ্টাৰ্ট কৰিছে তোমালোকে মুভিজখনত চাইছে এজন ষ্টুডেণ্ট চ' Schiff one of the first students. Science has profoundly altered the conditions of man's life, both materially and in ways of the spirit as well. It has extended the range of questions in which man has a choice. It has extended man's freedom to make significant decisions. No one can predict what vast new continents of knowledge the future of science will discover. But we know that as long as men are free to ask what they will, free to say what they think, free to think what they must, science will never regress. And freedom itself will never be wholly lost.